নমস্কাৰ সাবল আৰম্ভ কৰিছে আসামিজ ট্ৰেণ্ডিং। আজি 2 জুলাই আৰু আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। দিবলৈ ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পৰাস্ত হৈছে যোৰহাটত। সাম্প্ৰদায়িক শক্তিক বিদায় দিছে ধুবুৰীত। ধৰ্মৰ নামত বিভাজন অনাসকলক শিক্ষা দিলে জনতাই। প্ৰধানমন্ত্ৰীৰ হাতত দুটা সাৰথি আছে, এক ভয় দুই ব্ৰহ্ম। আজি দেশে এক শক্তিশালী বিপক্ষক নিৰ্বাচিত কৰিছে। নৰেন্দ্ৰ মোদীৰ বাবে বিজেপি সাংসদক ৰাইজে ভোট দিয়া নাই, নিজৰ কামৰ বাবেহে ভোট দিছে। নৰেন্দ্ৰ মোদী ভগৱান নহয়, নৰেন্দ্ৰ মোদীও এজন সাধাৰণ মানুহেই। যোৰহাটবাসীক ধন্যবাদ যিয়ে এজন মুখ্যমন্ত্ৰীক পৰাস্ত কৰিছে লোকসভা নিৰ্বাচনত। ধুবুৰীবাসীলৈ ধন্যবাদ যিয়ে সাম্প্ৰদায়িক শক্তিক 10 লাখ ভোটত পৰাজিত কৰিছে। সদনৰ মজিয়াত কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ উদাত্ত ভাষণ। এইবুলি চাওঁ আন এটা ব্ৰেকিং নিউজ। অসমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ফেইল হ'লে আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। বান পৰিস্থিতি যদি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেন্তে অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজৰ যি পৰাজয় সেয়া স্বীকাৰ নকৰে নেকি, নিজৰ ব্যৰ্থতা স্বীকাৰ নকৰে নেকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই? কিয়নো ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতি জ্বলন্ত সমস্যা অসমৰ, কিন্তু এতিয়ালৈকে ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি নাপালে। সেয়েহে প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছিল, যদি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমত ফেইল হয় বান পৰিস্থিতিক লৈ, তেন্তে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কেতিয়ালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী? কিয়নো যোৱা প্ৰায় এসপ্তাহ ধৰি অসমত ক্ৰমান্বয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানপানীয়ে, কিন্তু এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰৰ কোনো এজন মন্ত্ৰী বা প্ৰধানমন্ত্ৰী অসমলৈ অহা নাই। আৰু অসমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ফেইল হৈছে, ব্যৰ্থ হৈছে সেয়া স্পষ্ট হৈ পৰিছে, কিন্তু স্বীকাৰ নকৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, অসমত অমিত শ্বাহে কেতিয়া খান্দিব 50টা পুখুৰী? পুখুৰী খান্দি বোৱাই কেতিয়া নিয়া হ'ব ব্ৰহ্মপুত্ৰৰ পানী? কেতিয়া ৰোধ হ'ব অসমৰ বান সমস্যা? বানে উটুৱাই নিছে অসমৰ চৰকাৰৰ মন্ত্ৰীৰ আশ্বাস, দিনক দিনে অপৰিৱৰ্তিত অসমৰ বান পৰিস্থিতি। অসমৰ বান পৰিস্থিতি নিয়ন্ত্ৰণ কৰাক লৈ যোৱা কেইদিনমান আগত সংবাদ মাধ্যমৰ আগত মন্তব্য কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কৈছিল যে অসমত 50টা পুখুৰী খান্দিলেই ব্ৰহ্মপুত্ৰৰ বান পৰিস্থিতি নিয়ন্ত্ৰণ কৰা যাব। এতিয়া জনতাই প্ৰশ্ন কৰিছে যে এই অপৰিৱৰ্তিত বান পৰিস্থিতিত কেন্দ্ৰীয় গৃহমন্ত্ৰী ক'ত আছে? 50টা পুখুৰী কিয় খন্দা নাই কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে? এতিয়া প্ৰশ্ন উত্থাপন কৰিছে অসমৰ জনতাই। আন এটা গুৰুত্বপূৰ্ণ খবৰ, বানাক্ৰান্তলৈ বৃহৎ পেকেজ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। বান পৰিস্থিতিক লৈ জৰুৰী বৈঠক আৰু বৈঠকৰ পিছতে এই পেকেজ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। বানাক্ৰান্তলৈ বৃহৎ পেকেজ ঘোষণা ৰাজ্য চৰকাৰৰ। বানত মৃত্যু হ'লে পৰিয়ালক 4 লাখ টকাৰ ক্ষতিপূৰণৰ ঘোষণা কৰা হৈছে। বানত নিয়োজিত বিষয়া কৰ্মচাৰীৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব এই ক্ষতিপূৰণ। শৰীৰৰ অংগ হেৰুৱালে ক্ষতিপূৰণ পাব 74,000 টকা। 40% 60% পৰ্যন্ত অক্ষমতা থকাসকলে পাব এই ধন। 60%তকৈ অধিক আঘাতপ্ৰাপ্ত হ'লে লাভ কৰিব 2.5 লাখ টকা। চৰকাৰী চিকিৎসকৰ দ্বাৰা সত্যতাৰ প্ৰমাণ পত্ৰ থকাটো জৰুৰী। বানাক্ৰান্তই হাস্পাতালত থাকিলেও পাব ক্ষতিপূৰণ। এসপ্তাহৰ অধিক থাকিলে পাব 16,000 টকা। এসপ্তাহতকৈ কম থাকিলে পাব 5,400 টকা। প্ৰতিটো পৰিয়ালে পাব 2,500 টকাৰ এককালীন ক্ষতিপূৰণ। 33%তকৈ বানে দংশ কৰা খেতিৰ ক্ষতিপূৰণ দিয়া হ'ব। প্ৰতিগৰাকী ভুক্তভোগী খেতিয়কলৈ ন্যূনতম 1,000 টকাৰ ক্ষতিপূৰণ। অঞ্চল বিশেষে 17,000 টকাৰ ৰাজ সাহায্য লাভ কৰিব ভুক্তভোগীয়ে। ব্যক্তিগত ফাৰ্মাৰ খেতিয়কে লাভ কৰিব 22,500 টকাৰ সাহায্য। মুগাৰ প্ৰস্তুতকাৰীলৈও 7,500 টকাৰ ৰাজ সাহায্য। বাসগৃহ হেৰুৱা বানাক্ৰান্তলৈও বিশেষ ৰাজ সাহায্য। সমতলৰ পকা বাসগৃহৰ পুনৰ নিৰ্মাণৰ বাবে 1,20,000 টকা দিব। পাৰ্বত্য অঞ্চলৰ কেঁচা বাসগৃহ পুনৰ নিৰ্মাণৰ বাবে 1,30,000।
ধ্বংসপ্রাপ্ত জুপুরির পুনর্নির্মাণের বাবে 8,000 টাকা, ক্ষতির পরিমাণ অনুপাতে নিহত পশুধনের রাজ সাহায্য 3,000 টাকা, বানাক্রান্তলৈ এই সমূহ প্যাকেজ ঘোষণা করেছে রাজ্য সরকারে। একটা জরুরি খবর, রাজ্যের লাখ লাখ বিদ্যুৎ গ্রাহকের বাবে ডাঙর খবর, বানপানীক লৈ 21টা কই ডাঙর এলার্ট জারি করা হয়েছে APDCL-র ফালের। রাজ্য অপরিবর্তিত বান পরিস্থিতি প্রতি মুহূর্ত জটিল হয়েছে, রাজ্যের বান পরিস্থিতি বিপদ সীমার 10 সেন্টিমিটার উপরে বই আছে ব্রহ্মপুত্র, মধ্য অসমলৈ নামি আসিছে ভাবুকি, হাতিমুড়া মাথরি ছিঙিলে ভয়ঙ্করভাবে, হুড়া হুড়ে পানি সুমাইছে কলঙলৈ, নগাঁওলৈ আসিব পারে ভয়ঙ্কর ভাবুকি, কলং কপিলি নৈপরিয়ার রাইজ সতর্ক হয়ে থাকক প্রশাসনের আহ্বান, খাংদং বান্দর গেট দিয়া হয়েছে খুলি, কপিলির জলস্তর মুহূর্ততে বৃদ্ধি পাইছে, বোকাখাটর বংকালাতু ছিগিল মথাউরি, কাজিরঙা রাষ্ট্রীয় উদ্যান বর্তমান পানির তলত, মাজুলীর বিস্তীর্ণ অঞ্চল পানির তলত, নিশা মাজুলীত ছিগিল, কমলাবাড়ী যোগী নুথারি মাথাউরি, কেইবাটাও ঘর উঠুয়াই নিলে প্রলয়নকারী বানে, ডিব্রুগড় তিনিচুকীয়াতো বানপানীর জটিল রূপ, গুহাটীত বিপদ সীমার উপরে বইছে ব্রহ্মপুত্রর পানি, রাজ্যের 19খন জেলাত বর্তমান পানির তলত, কাছাড়তো বানর ভয়ঙ্কর রূপ দেখা পাওয়া বইছে, ডিব্রুগড়ের টেঙাখাটত ভাগিল বুড়িদিহিঙর রং রিংবান্ধ, হাফলং শিলচর সংযোগী ঘাইপথ পানির তলত, 3 শতাধিক পরিয়াল বর্তমান বানর কবলত, ভয়ঙ্কর বানর কবলত দরং জেলা, বরচলাত বানত ডুব গৈছে হ হ বাসগৃহ, খসি পড়ছে বুড়িদিহিং নদীর পৰা, বন্ধ হব পারে 37নং রাষ্ট্রীয় ঘাইপথ, ব্রহ্মপুত্রর বারণী পানীত মৃত্যু 1জন লোকর, চামুগুড়ির লাউকুয়াত মৃত্যু হল লোকজনের, হিংবাড়ী ছেত্রী নামের লোকজনের সলনি হলিল সমাধি, পলাইগাঁওয়ের ঠাকুরবাড়ী রাম জানকী মন্দির পানির তলত, নোয়া নৈর বিস্তীর্ণ অঞ্চল পানির তলত, রাজ্য ক্রমান্বয়ে ভয়ঙ্কর রূপ ধারণ করেছে বানপানীয়ে। পরবর্তী খবর, মুসলমানের সন্মানের দাবিত উত্তপ্ত সদন, গরজি উঠিল হায়দরাবাদের সাংসদ আসাউদ্দিন ওয়েসি, মুসলমানের অধিকার বিচারি সদনত হুলস্থুলিয়া পরিস্থিতি, বিনা দোষত জেলত আছে বহু মুসলমান লোক, বোলডোজার লগাই অন্যায়ভাবে ভাঙি দিয়া হয়েছে মুসলমানের ঘর, মোদীর বোলডোজার প্রসঙ্গক লৈ উত্তাল লোকসভার সদন, মুসলমানক প্রবচনকারী বলে কয় কেন্দ্রীয় সরকারে, অধিক সন্তান জন্ম দিয়ার প্রসঙ্গতো আক্রমণাত্মক আসাউদ্দিন ওয়েসি, কেবল 4% মুসলমান হে সাংসদ হয়, দেশের বিভিন্ন প্রান্ত সংখ্যালঘুর সত্য অন্যায় হয়েছে বলে সদনত উদাত্ত ভাষণ, মুসলমানের অধিকার বিচারি হুলস্থুলীয়া পরিস্থিতির সৃষ্টি হয় লোকসভার সদনত। পরবর্তী খবর, টিম ইন্ডিয়ালৈ স্থান লাভ করা রিয়ান পারাগর বিশেষ সাক্ষাৎকার, আন্তঃরাষ্ট্রীয় চ্যানেলত সন্তান রিয়ান পারাগর ইন্টারভিউ, সাক্ষাৎকার বহু নিজের বহু গোপন কথা সদরি করলে রিয়ানে, রিয়ান পারাগর মন্তব্য, মূর অঞ্চলের মানুষে সপোন দেখার ক্ষেত্র নিজক সীমিত রাখে, কিন্তু মূর চিন্তাধারাক মই সলনি করবলে চেষ্টা করো, IPL-ত মাত্র এবছরের কারণে খেলবলে পাও, তারপর নোহা হয়ে যাও, রিয়ান পারাগর মন্তব্য, মই এতিয়া দেশের হয়ে খেলিম, দেশের বাবে করিম, মই ভাবু এতিয়ার পরাহে মূর রোড ম্যাপ তৈয়ার হব, মই ট্রোল হওয়ার বাবে যোগ্য নহয়, কিন্তু একাংশ ট্রোল করে মই কি করিব পারু, 3খন IPL-ত ভাল প্রদর্শন করিব নোৱাৰাৰ বাবে নিজের উপর সন্দেহ উপজিছিল, কিন্তু সময়ের লগে লগে সমস্যাবোর সমাধান করবলৈ চেষ্টা করছো, মূর পুরনি খেলার ভিডিও চাই নিজকে বিশ্লেষণ করো,
আন্তঃৰাষ্ট্ৰীয় চেনেলত অসম সন্তান ৰিয়ান পৰাগৰ প্ৰথমটো সাক্ষাৎকাৰ টীম ইণ্ডিয়াত স্থান পোৱাৰ পিছত দিবলৈছে এটা শোকাবহ খবৰ। 30 ভক্তৰ মৃত্যু হৈছে পদপিষ্ট হৈ। ধৰ্মীয় অনুষ্ঠানৰ মাজতে শোকাবহ ঘটনা। ভিৰৰ মাজত পদপিষ্ট হৈ মহিলাসহ 30 ভক্তৰ মৃত্যু। কেইবাটাও শিশু মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। 100 অধিক ভক্তক হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। হাস্পাতালৰ চৌহদত শাৰী শাৰী মৃতদেহ। 30 লোকৰ মৃত্যু হৈছে। উত্তৰ প্ৰদেশৰ ৰতিভানপুৰৰ সংঘ অনুষ্ঠানত এই ঘটনা। ঘটনাৰ পিছতেই হাহাকাৰ পৰিস্থিতিৰ ধৰ্মীয় অনুষ্ঠানৰ মাজতে এই শোকাবহ ঘটনা সংঘটিত হৈছে। আন এটা ব্ৰেকিং নিউজ, বান পীড়িতৰ ওপৰত জঁপিয়াই পৰিল বিজেপি বিধায়কৰ গুণ্ডাবাহিনী। বান পীড়িতৰ ওপৰত জঁপিয়াই পৰিল ভাৰতীয় জনতা পাৰ্টীৰ MLAৰ গুণ্ডাবাহিনী। বান পীড়িত জনতাই আঁঠুৱা খোজাত খং উঠিল বিধায়ক ভাস্কৰ শৰ্মাৰ। আঁঠুৱা কংগ্ৰেছেহে বিতৰণ কৰে, বিজেপিয়ে নিদিয়ে। বিধায়কৰ ভাষ্য ব্যাখ্যা কৰিলে বান পীড়িত জনতাই। আঁঠুৱা খোজা বান পীড়িতক গতিয়াই উলিয়াই দিয়াৰ অভিযোগ ভুক্তভোগীৰ। লগতে পিন্ধি থকা চোলাও বিধায়কৰ গুণ্ডাবাসিনীয়ে ফালি দিয়াৰ অভিযোগ। তিনিচুকীয়াৰ পেঙেৰি টেকেৰি গাঁৱৰ বান পীড়িতৰ খবৰ ল'বলৈ গৈছিল বিধায়ক। বিধায়কগৰাকীৰ উপস্থিতিত এনে অবাঞ্ছিত পৰিৱেশৰ সৃষ্টি হয়। বান পীড়িতৰ ওপৰত জঁপিয়াই পৰিল এইবাৰ বিজেপিৰ বিধায়কৰ গুণ্ডাবাসিনী।